Good morning, students. আজি মোৰ ভিডিঅ'টোত আপোনালোকক এটা Lenovo মনিটৰ আনবক্সিং কৰি দেখাম। তো মোৰ চেনেলত এইটো এটা ফাৰ্স্ট আনবক্সিং ভিডিঅ'। তো আপোনালোকে চাই থাকক কেনেকৈ ফিটিং কৰে মানে বাকি কি ইয়াত এক্সেসৰিজ আহে বা কেনেকুৱা ধৰণৰ কি হয়। তো মই গোটেইখিনি বস্তু আপোনালোকক ইয়াতে দেখাম। আপোনালোক ভিডিঅ'টো চাই থাকিব। তো এইটো হৈছে Lenovo আপোনাৰ মই এইটো দেখাই দিছো মডেলটো 47 সেন্টিমিটাৰ 18.5 LCD মনিটৰ Lenovo C1910 মডেল হৈছে D19185AD0 এটো হৈছে আপোনাৰ ইয়াৰে মডেল নাম্বাৰ তো এইখিনি বস্তু আৰু ইয়াৰে প্ৰাইসটো হৈছে যেটো আপোনাৰ MRP প্ৰাইসটো হৈছে ইয়াৰ 12800 যেটো MRP প্ৰাইস হয় তো এটা একেবাৰে স্লিম হয় মনিটৰটো একেবাৰে ভাল হয় এটো Lenovo ফ্ল্যাট প্যানেল মনিটৰ এটো লিখিছে ফ্ল্যাট প্যানেল মনিটৰ C1910 এটা এটো মই আনবক্সিং কৰিম তো ফার্স্ট এখন কিট দিছে ইয়াতে যেখানে আপনার এক্সেসরিজ থাকে এখানে মানে কোনটো বস্তু কেনেকৈ ফিটিং কৰে সেইটো ইয়াতে লিখা আছে মানে ইনস্ট্ৰাকশনটো ইয়াতে দি দিয়ে এখন পেপাৰত এখন তো এখন থাকক নেক্সট এইটা লৈছে আপোনাৰ ভিডিও কেবল যেটো আমাৰ ভিডিও মই আগৰ ভিডিও এটা কৈছিলো ভিডিও কেবলটো কি হয় আগত আমাৰ 2 পিনৰ আছে ব্লু কালাৰ তো আজিকালি অকমান আপডেট কৰিছে এটো এনেকুৱা কৰিছে এটো ভিডিও কেবলটো তো মই ইয়াতে ৰাখিছো ভিডিও কেবলটো এটো হৈছে আমাৰ পিছৰ দেখি এটো লক এটা হয় পিছত লগাই মনিটৰটো মই দেখাম কেনেকৈ ফিটিং কৰে লগাই এটো উলাই লৈছো তো এইটো হৈ গ'ল এইটা হৈছে পাৱাৰ কেবল এটা পাৱাৰ কেবল হয় এখন ওয়ারেন্টি কার্ড এখন আছে প্লেট এখন প্লেটটো লগান এইটো চাওক এইটো হৈছে Lenovo C1910 মডেলৰ এটো মনিটৰ এটো দেখিছে এইটো খুবই ভাল হয় এটো আপোনাৰ LED হয় স্লিম হয় খুব মনিটৰটো তো এতিয়া হওক ইয়াক আমি ফিটিং কৰো তো কেনেকৈ ফিটিং কৰে সেইটো চাও মনিটৰটো আপোনালোকে দেখিলে তো মই এটো আপোনালোকে ফিটিং কৰি দেখাম এক্সেসৰিজখিনি আপোনালোকে চাই থাকিব
এটা ষ্টেণ্ড দিছে এটা ষ্টেণ্ড হয় ষ্টেণ্ডডাল এটা ষ্টেণ্ড হয় যে আপোনালোকে লেনোভোৰ মনিটৰ আনে তো আনিলে আপোনালোকে গম পাব এনেকৈ আপোনাৰ ষ্টেণ্ড এডাল পাব তো ষ্টেণ্ডডাল ইয়াতে আপোনাৰ এটা বটন এটা দেখিছে এইটো যে বটন আছে এই বটনটো কি কৰিব লাগিব এই বটনটো প্ৰেছ কৰি ধৰিব লাগিব প্ৰেছ কৰি ধৰি এই ষ্টেণ্ডডাল ইয়াতে সোমাই দিব লাগিব যেনেকৈ ধৰি লওক মই আপোনালোকক দেখাই দিছোঁ মই এইটো প্ৰেছ কৰি ধৰিছোঁ এই বটন মই যে আপোনালোকক বটনটো দেখালে প্ৰেছ কৰি ধৰিব ষ্টেণ্ডডাল এনেকৈ লগাই ষ্টেণ্ডডাল হেঁচি দিব ভিতৰৰ পিনে প্ৰেছ কৰি দিব তো মোৰ ষ্টেণ্ডডাল লাগি গ'ল চাওক এয়া মই ষ্টেণ্ডডাল লগাই দিলোঁ এতিয়া আৰু ষ্টেণ্ডডাল ওলাই নাযায় এই বটনটো ফাৰ্ষ্ট টাইম এই বটনটো প্ৰেছ কৰিব প্ৰেছ কৰি ধৰি মানে ষ্টেণ্ডডাল সোমাই দিব আপোনাৰ ষ্টেণ্ডডাল ফিটিং হৈ যাব আমাৰ এইখিনি হৈ গ'ল নেক্সট আছে নেক্সট দিছে এই প্লেটখন এখন প্লেট দিছে এই প্লেটখন ফিটিং হ'ব এটা এনেকৈ লগাই দিব লগাই দি অকণমান প্ৰেছ কৰি দিব এইটো ফিটিং হৈ যাব চাওক মোৰ এইটো ফিটিং হৈ গ'ল প্লেটখন ফিটিং হ'ল দেন মোৰ ষ্টেণ্ডডাল ফিটিং হৈ গ'ল তো মোৰ মনিটৰটো ফিটিং হৈ গ'ল ষ্টেণ্ডডালৰ ওপৰত এতিয়া এই যে ক্লিপটো দেখিছে এইটো ক্লিপ এই ক্লিপডাল যে আছে দেখিছে এই ক্লিপডাল মনিটৰটোৰ বেক সাইডে ষ্টেণ্ডডালত এই দুটা আপোনাৰ দেখিব এই এটা আৰু এই এটা এইটো এটা আপোনাৰ বস্তুটো ধৰি ৰাখাৰ কাৰণে এটা মানে আপোনাৰ ছাপৰ্ট এটা তো এইটো মই ইয়াতে লগাই দিম এইটো লাগিলে ইয়াতে এইটো ইয়াতে লগাই দিলোঁ তো চাওক এইটো লাগি গ'ল এটা এটা ষ্টাইল এটা ছাপৰ্ট এটা এইটো মনিটৰটো ৰিফ্লেক্স কৰে আমি যে ঘূৰাও যে মনিটৰটো ড্ৰেগ কৰোঁ এনেকৈ আপোনাৰ স্ক্ৰল কৰোঁ মনিটৰটো এনেকৈ ওপৰৰ পিনে নিওঁ তলৰ পিনে এতিয়া এই বস্তুটো ওপৰতো নাযায় তলতো নাযায় মানে ফিক্স হৈ গ'ল এইটো ফিক্স হৈ গ'ল এইটো মানে নুঘূৰে আৰু এইটো ৰোটেট নহয় তো হৈ গ'ল এইটো বন্ধুসকল মনিটৰটো প্ৰায় ফিটিং হৈ গ'ল মই ফিটিংখিনি কৰি দিলোঁ চাব পাৰিছে আপোনালোকে এইটো ফিটিং কৰি দিলোঁ এতিয়া ইয়াক কেবুল দুডাল এই যে আপোনাৰ পাৱাৰ কেবুলডাল আছে এইটা পাৱাৰ কেবুল হয় আৰু এইডাল হৈছে ভিডিঅ' কেবুল তো পাৱাৰ কেবুলে ভিডিঅ' কেবুলে কানেক্ট কৰি মই মনিটৰটো অন কৰি আপোনালোকক দেখাই আছোঁ তো এয়া Lenovo মনিটৰ অন হৈ গ'ল